আমি অত্যাৱশ্যক সামগ্ৰীৰ মূল্য বৃদ্ধিকে ধৰি এতিয়া বিভিন্ন সামগ্ৰীৰ ওপৰত যিটো জি এছ টি লগাইছে তাৰ ফলত যি ভয়ংকৰ এটা পৰিৱেশ এটা সৃষ্টি হৈছে, সাধাৰণ জনগণ জীয়াই থকাটো এটা ভয়ংকৰ পৰিৱেশৰ সন্মুখীন হৈছে, তাৰ প্ৰতিবাদ জনাই আৰু সামগ্ৰীসমূহৰ মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে, কমাবৰ কাৰণে দাবী জনাই আজি আমি এই বিক্ষোভৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছোঁ। এতিয়া কেৱল মাত্ৰ বাকী উশাহ নিশাহত জি এছ টি আৰু কৰ লগাবলৈ কোনো সামগ্ৰী নাই। পেট্ৰল ডিজেলৰ দামটো বহালে, ইন্ধনজাত সামগ্ৰী গেছৰ দাম বহালে, তেওঁলোকে এইবোৰ সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণ কৰিম বুলিয়ে চৰকাৰৰ শাসনত বহিছিল, কিন্তু নিয়ন্ত্ৰণ কৰিব নোৱাৰি বহাইছে, তেওঁলোকে দুগুণ তিনিগুণ বহাই দিছে। তাৰ লগে লগে অত্যাৱশ্যকীয় সামগ্ৰী, খোৱা বোৱা যিবোৰ সামগ্ৰী আছে, ঔষধ, জীৱনদায়িনী ঔষধ, আন আন ঔষধৰ সা সামগ্ৰী, চিকিৎসালয়ত থকা চিকিৎসাৰ কোঠাসমূহ, আন আন হোটেলৰ কোঠা, আন শিক্ষণ সামগ্ৰী, প্ৰত্যেকতে তেওঁলোকে এতিয়া জি এছ টি লগাইছে। আৰু সেইবোৰৰ উপৰিও এতিয়া অসমৰ দৈ চিৰাকো তেওঁলোকে বাদ দিয়া নাই। কেঁচা চাহপাত যিটো অসমৰ অৰ্থনীতিত অত্যন্ত প্ৰভূত অৰিহণা আগবঢ়ায়, কেঁচা চাহপাতকো তেওঁলোকে জি এছ টি লগাইছে। অৰ্থাৎ এইখন চৰকাৰ সাধাৰণ জনগণৰ যে শত্ৰু চৰকাৰ, সাধাৰণ জনগণক শত্ৰু জ্ঞান কৰে, তেওঁলোকৰ তেজ হুঁহি খায়, তেওঁলোকক ইষ্ট ইণ্ডিয়া কোম্পানী, ব্ৰিটিছৰ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কৰা শোষণৰ দৰে যে তেওঁলোকে ব্যৱহাৰ কৰে, উপনিৱেশে এখনত থকা মানুহক তেওঁলোকে যেনেকুৱা ব্যৱহাৰ কৰে তেনেকুৱা ব্যৱহাৰ কৰিছে, কেৱল পুঁজিপতি বনীয়া গোষ্ঠীক তেওঁলোকে সহায় কৰিবৰ কাৰণে কাম কাজ কৰিছে। গতিকে আমি আগন্তুক দিনত এই কথাৰ কোনো কাৰণতে কেতিয়াও কোনো কাৰণতে মানি লোৱা নহ'ব। ইয়াৰ বিৰুদ্ধে অসমৰ জনগণক সংগঠিত কৰি আমি আমাৰ সংগ্ৰাম অব্যাহত ৰাখিম। তেওঁলোকে যিবোৰ ঋণ লৈছে, ঋণৰ বোজা, অফুৰন্ত ঋণৰ বোজা লৈছে, ঋণৰ এই টকা পইচাসমূহ তেওঁলোকে ব্যৱহাৰ কৰিছে কেৱল মাত্ৰ ভোট বেংক সৃষ্টিত, কেৱল মাত্ৰ ভোট কিনিবৰ কাৰণে কাম কাজ কৰিছে। কোনো উন্নয়নমূলক কাম কাজ নিবনুৱাটো তেওঁলোকে সংস্থাপিত কৰিব পৰা নাই, কিন্তু নিবনুৱাসকলৰ স্বনিয়োজনৰ কাৰণেও কোনো ধৰণৰ বিজ্ঞানসন্মত ব্যৱস্থা আজিলৈকে গ্ৰহণ কৰিব পৰা নাই, কোনো ধৰণৰ ব্যৱস্থা তেওঁলোকে দিব পৰা নাই, যাৰ ফলত এই টকা পইচাসমূহ কেৱল মাত্ৰ তেওঁলোকে নিজৰ ৰাজনৈতিক স্বাৰ্থত মুনাফা লাভৰ কাৰণে তেওঁলোকে ব্যৱহাৰ কৰিছে। কোনো ধৰণৰ প্ৰডাক্টিভ কাম কাজত ব্যৱহাৰ কৰা নাই, কোনো উন্নয়নমূলক কাম কাজত ব্যৱহাৰ কৰা নাই। গতিকে এইধৰণে ব্যৱহাৰ কৰি থাকিলে, ৰাজহুৱা ধন, ঋণৰ ধন ব্যৱহাৰ কৰি থাকিলে শ্ৰীলংকাৰ দৰে পৰিৱেশ হ'ব, আন আন যিবোৰ ৰাষ্ট্ৰত ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে, ঋণৰ বোজা, চৰকাৰৰ অব্যৱস্থাপনা, চৰকাৰৰ হিতাধিকাৰী সৃষ্টি, চৰকাৰে ৰাজনৈতিক স্বাৰ্থত এনেকুৱা ধনসমূহ ব্যৱহাৰ কৰা যিবোৰ কাম কাজ, তাৰ ফলত ৰাষ্ট্ৰ সংকটত পৰিছে। ইতিমধ্যে আমাৰ জিডিপিৰ অৱস্থা কেনেকুৱা জানে? এটা সময়ত বাংলাদেশৰ টকাৰ মূল্যতকৈ অসমৰ টকাৰ মূল্য কমি গৈছিল, জিডিপিৰ হাৰ এটা সময়ত মনমোহন সিঙৰ দিনত 5% অতিক্ৰম কৰিছিল, তেওঁলোকৰ চৰকাৰ আহিলে 8% হ'ব বুলি কৈছিল, কি হ'ল? নেতিবাচক, নেগেটিভত জিডিপি গুচি গ'ল এইখন চৰকাৰৰ দিনত। যিটো জিডিপি তেওঁলোকে দেখুৱাই আছে সেইটো এটা ভাৰ্চুৱেল জিডিপি, যিটো কথা তেওঁলোকৰ দলৰ চৰকাৰে কৈছে। চাওক, আমি আগন্তুক দিনত অসমৰ ৰাইজক সুসংগঠিত কৰি এই যিবোৰ মৌলিক সমস্যা, মূল্যবৃদ্ধিৰ সমস্যাক আমি মূল বিষয় হিচাপে লৈ আগবাঢ়ি যাম, কাৰণ সৰ্বসাধাৰণ ৰাইজৰ জীৱন ধাৰণৰ মানদণ্ডৰ কথা বা তেওঁলোকৰ জীয়াই থকাৰ কথাত জড়িত হৈ আছে। গতিকে জাতীয় যিবোৰ মূল বিষয় আছে, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি, তাৰ লগে লগে নিবনুৱাৰ সমস্যা, সংস্থাপনৰ সমস্যা, বান গৰাখহনীয়াৰ সমস্যা, তাৰ যোগাযোগ ব্যৱস্থা, যাতায়াত, তাৰ লগে লগে বৃহৎ নদী বান্ধ, এইবোৰ সকলো সমস্যা, বৃহৎ নদী বান্ধৰ সমস্যাৰ উপৰিও বিদেশী নাগৰিকৰ সমস্যা, এইবোৰ সমস্যাক লৈ আমি আমাৰ ৰাজনৈতিক সংগ্ৰাম আমি অব্যাহত ৰাখিম।